গুড মর্নিং অল অফ ইউ। আমি পুনৰ পঞ্চম শ্ৰেণীৰ প্ৰাকৃতিক সম্পদৰ ওপৰত আলোচনা হৈ আছিলে, পুনৰ আমি আৰম্ভ কৰোঁ। আজি হ'ব লগা চেপ্টাৰ নম্বৰ 28, সকলোৱে তোমালোকে চেপ্টাৰ নম্বৰ 28 ওলাই লোৱা। আজি হ'ব লগা পাৰ্টটো হ'ল সোণশিল। সোণশিল এবিধ খনি সম্পদ, আৰু এই সোণশিলটো আমি চাম। এতিয়া সোণশিল কি বস্তু এই পেৰাগ্ৰাফটো চালে আমি গম পাম। লাষ্টত আৰম্ভ কৰোঁ। সোণশিল অসমৰ আন এবিধ খনি সম্পদ। ডিমা হাছাও জিলাৰ উমৰাংচু আৰু কাৰ্বি আংলং জিলাৰ কয়লাজান আৰু দিলাই পাহাৰত সোণশিল পোৱা যায়। অসমৰ ক'ত ক'ত সোণশিল পোৱা যায়? ডিমা হাছাও জিলাৰ উমৰাংচু আৰু কাৰ্বি আংলং জিলাৰ কয়লাজান, কাৰ্বি আংলং জিলাৰ কয়লাজান আৰু ডিমা হাছাও জিলাৰ উমৰাংচুত, এই দুই ঠাইত আৰু দিলাই পাহাৰত সোণশিল পোৱা যায়। বিলাতী মাটি প্ৰস্তুত কৰিবলৈ সোণশিল ব্যৱহাৰ কৰা হয়। বিলাতী মাটি প্ৰস্তুত কৰিবৰ কাৰণে সোণশিল ব্যৱহাৰ কৰা যায়। বোকাজানৰ বিলাতী মাটি উদ্যোগত, বোকাজানৰ বিলাতী মাটিৰ উদ্যোগ আছে, তাত কয়লাজানৰ পৰা অনা সোণশিল ব্যৱহাৰ কৰা হয়। সোণশিলৰ পৰা চক পেঞ্চিল, দাঁত ঘঁহা দ্ৰব্য, দাঁত ঘঁহা দ্ৰব্য, চোন চক পেঞ্চিল, ৰং আদি প্ৰস্তুত কৰা হয়। গতিকে এইটো এটা আমি আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰাত আমি সোণশিলটো ব্যৱহাৰ কৰা হৈছে নহয় নাই, সেইকাৰণে এইটো এটা সম্পদ। এই হ'ল আমাৰ অসমত পোৱা এবিধ প্ৰধান সম্পদ, যাক আমি খনিজ সম্পদ বুলি জানো। এতিয়া উত্তৰ লিখা বুলি কৈছে, ইয়াতে অসমৰ কোন কোন ঠাইত খাৰুৱা তেল পোৱা যায়, অসমত কোন কোন ঠাইত কয়লাৰ খনি আছে, অসমৰ কোন কোন জিলাত সোণশিল পোৱা যায়। এতিয়া আমি চাওঁ অসমৰ কোন কোন ঠাইত খাৰুৱা তেল পোৱা যায়। খাৰুৱা তেল ক'ত ক'ত পোৱা যায় অসমৰ? নাহৰকটীয়া, হুগ্ৰীজান, মৰাণ, ৰুদ্ৰসাগৰ, গেলেকী, লাকুৱা আদিত। হা, নেক্সট প্ৰশ্ন আছে, অসমত কোন কোন ঠাইত কয়লাৰ খনি আছে? কয়লাৰ খনি ক'ত ক'ত আছে? অসমৰ মাকুম, লিডু, মাৰ্ঘেৰিটা, জয়পুৰ আদিত কয়লাৰ খনি পোৱা যায়। তাৰপিছত থাৰ্ড কুৱেশ্যনটো হ'ল, অসমৰ কোন কোন জিলাত সোণশিল পোৱা যায়? অসমৰ ডিমা হাছাও আৰু কাৰ্বি আংলং জিলাত সোণশিল পোৱা যায়। ঠিক আছে, এইখিনি তোমালোকে মই কৈ দিলোঁ, ঘৰত ধুনীয়াকৈ লিখিবা। সোণশিল এইবিলাকে হয়। প্ৰাকৃতিক সম্পদবোৰ আমাৰ ৰাজ্যত মজুত থকাৰ বাবে এইবোৰৰ ব্যৱহাৰ সহজসাধ্য হৈছে। দেশত অলৰেডি আমাৰ ৰাজ্যত আছে বস্তুটো, সেইকাৰণে আমাৰ ব্যৱহাৰ কৰাত সহজ হৈছে। এই সম্পদবোৰে আমাৰ দেশক উদ্যোগীকৰণত সহায় কৰি আমাৰ জীৱনৰ মানদণ্ড উন্নত কৰিছে। এই সম্পদবিলাকে আমাৰ দেশক উদ্যোগকৰণত, ইণ্ডাষ্ট্ৰিয়েলাইজেচ কৰাত সহায় কৰাত সহায় কৰিছে আৰু আমাৰ জীৱনৰ মানদণ্ড উন্নত কৰিছে। মানে এইবিলাক কাম কৰি, এইবিলাক খনিত কাম কৰি মানুহবিলাকে পইচা ইনকাম কৰিছে আৰু ঘৰৰ পোহপাল, জীৱিকা মানে চলাত সহায় হৈছে। সেইকাৰণে কৈছে জীৱনৰ মানদণ্ড উন্নত কৰিছে বুলি কৈছে। সেইকাৰণে কেঁচামাল আৰু উৎপাদিত সামগ্ৰীসমূহ দেশ বিদেশলৈ ৰপ্তানি কৰি চৰকাৰে ৰাজহ সংগ্ৰহ কৰাৰ ফলত আমাৰ ৰাজ্যখন অৰ্থনৈতিকভাৱে লাভান্বিত হৈছে। আৰু এইবিলাক সম্পদ, মানে কেঁচা মালবিলাক বা ইয়াৰ পৰা উৎপাদিত হোৱা সামগ্ৰীবিলাক দেশ বিদেশলৈ ৰপ্তানি কৰিছে, ৰপ্তানি কৰি তাৰ পৰা পইচা পাইছে, ৰাজহ পাইছে, আৰু সেই ৰাজহেৰে আমাৰ অৰ্থনৈতিকভাৱে আমাৰ দেশখন, ৰাজ্যখন লাভান্বিত হৈছে বা উন্নত হৈছে। বা কিছুমান বস্তু, নোহোৱা বস্তুখিনি অন্য দেশৰ পৰা, বিদেশৰ পৰা আমদানি কৰিব পাৰিছে, সেই লাভান্বিত হোৱা বা সেই ৰাজহৰ সংগ্ৰহ কৰা পইচাৰে বেলেগ নোহোৱা বস্তুটো বেলেগ দেশৰ পৰা আনিব পাৰিছে। এই প্ৰাকৃতিক সম্পদবোৰৰ সঠিক ব্যৱহাৰ কৰোঁতে বা কৰাটো সকলোৰে বাবে কাম্য। গতিকে আমি এইবিলাক সঠিকভাৱে আমি ব্যৱহাৰ কৰিব লাগে আৰু সেইটো আমাৰ সকলোৰে কাম্য হ'ব লাগে, তেতিয়াহে দেশখন বা আমাৰ ৰাজ্যখন উন্নত হ'ব। আজিলৈ ইমানে। নেক্সট আমি ইয়াৰ কুৱেশ্যন
এনসার বিলাক মই লিখি দিম আর তোমালকে হেবিলাক বহিত করিবা আর আজি যেখিনি মই তিনিটা এই প্রশ্ন উত্তর কই দিলো হেকিটা তোমালকে বহিত লিখি থই দিবা আজিলে মানে থ্যাংক ইউ।